ভুয়া চিকিৎসকের বিরুদ্ধে জেলা পুলিশের অভিযান অব্যাহত এবার শহরের দ্বিতীয় লিঙ্ক রোড ও কালাইন থেকে আটক দুজন ভুয়ো চিকিৎসক কাছাড়ে চলে থাকা ভুয়ো চিকিৎসকদের অবৈধ ব্যবসার বিরুদ্ধে আসাম পুলিশ জেলায় অভিযান অব্যাহত রেখেছে গতকালও আজ দুটি অভিযান চালিয়ে শহরে দ্বিতীয় লিঙ্ক রোড থেকে পঙ্কজ চৌধুরী এবং কালাইন থেকে সুবীর চৌধুরী নামের দুই ভুয়ো চিকিৎসককে আটক করেছে পুলিশ মঙ্গলবার এক সাংবাদিক বৈঠক ডেকে কাছারের জ্যেষ্ঠ পুলিশ সুপার নোয়াল মাহাত্তা জানান ধৃত ব্যক্তি নিজেকে গ্যাস্ট্রো অ্যান্ট্রোলজিস্ট ও ডায়াবেটিস চিকিৎসক হিসেবে পরিচয় দিয়ে দীর্ঘদিন ধরে শিলচরের বিভিন্ন অঞ্চলে চিকিৎসা পরিষেবা চালিয়ে আসছিল আসাম কাউন্সিল অফ মেডিকেল রেজিস্ট্রেশনের তরফে পাওয়া তথ্যের ভিত্তিতে পুলিশ অভিযানে নেমে দ্বিতীয় লিংক রোডের বাসিন্দা পঙ্কজ চৌধুরীর নথিপত্র পরীক্ষা করার পর সে সম্পূর্ণ ভুয়ো চিকিৎসক হিসেবে কাজ করে যাচ্ছিল বলে প্রমাণ পায় পুলিশ শুধু উত্তরপ্রদেশের একজন বৈধ চিকিৎসকের নামে সে কাছাড়ে চিকিৎসা পরিষেবা চালিয়ে আসছিল বলে জানিয়েছেন জ্যেষ্ঠ পুলিশ সুপার তদন্তে নেমে পুলিশ ভুয়ো চিকিৎসক পঙ্ক চৌধুরী তিনটি প্যান কার্ড উদ্ধার করেছে এবং সেই তিনটি প্যান কার্ডে তার পিতার ভিন্ন ভিন্ন নাম থাকার ঘটনা এসেছে। এছাড়া পুলিশের অভিযানে উদ্ধার হওয়া পঙ্কজ চৌধুরী আধার কার্ড ও প্যান কার্ডে বয়সের গরমিল রয়েছে বলে জানিয়েছেন জেলার এসএসপি জেলায় দীর্ঘদিন ধরে ভুয়ো চিকিৎসা পরিষেবার মাধ্যমে পঙ্কজ চৌধুরী সাধারণ মানুষের জীবন বিপন্ন করে আসছিল কঙ্কন চৌধুরীকে জিজ্ঞাসাবাদ করার পর পুলিশ তার বিরুদ্ধে অনেক প্রমাণ পেয়েছে এবং বর্তমানে তাকে গ্রেপ্তার করা হয়েছে এদিকে দ্বিতীয় অভিযানে জেলার কালাইন অঞ্চল থেকে সুবীর চৌধুরী নামের এক বৃহ চিকিৎসককে পুলিশ হেফাজতে নিয়েছে ধৃত ব্যক্তি এলাকায় একটি ফার্মাসি খুলে নিজেকে এমবিবিএস পরিচয় দিয়ে দীর্ঘদিন ধরে চিকিৎসা চালিয়ে আসছিল কালাইন সিন্ধুর এলাকার বাসিন্দা সুবীর চৌধুরী সাধারণ মানুষের জীবন বিপন্ন করে তার অবৈধ ব্যবসা গড়ে তোলার পাশাপাশি এলাকায় এক বৈধ চিকিৎসকের মতো মানুষকে স্যালাইন ও দিয়ে আসছিল পুলিশ বিশেষ দুটি অভিযান চালিয়ে ধৃত দুই ভুয়ো চিকিৎসককে আদালতে প্রেরণ করে কঠোর থেকে কঠোরতম আইনত ব্যবস্থা গ্রহণ করবে বলেও জানিয়েছেন এস এস পি নুমাল মাহাত্তা চিকিৎসকের বিরুদ্ধে আমার অভিযান আর জোয়া আর যাকালি আর আজি পা আমি দুটা অভিযান আৰু যাকি চলো যিটো অভিযানত আমি এজন ব্যক্তি নিজকে এজন গেস্টন এন্টলজি আর ডায়বেটিসর এজন কৃষ চিকিৎসক রূপে কার্যরত হয়ে আছিল তো নাম হল পঙ্কজ চৌধুরী সেকেন্ড রিঙ্ক রোডত থাকে আর ইয়াত বিভিন্ন অঞ্চল শিলচর চিকিৎসা সেবা আগবাই আছে আমি এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল এজিষ্ট্ৰেশ্যনৰ পৰা আমি পোৱা তথ্য আৰু তেওঁলোকৰ পৰা পোৱা এজাহাৰৰ ভিত্তিত আমি তেওঁৰ সকলো নথি পত্ৰসমূহ পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত দেখা গ'ল যে সম্পূৰ্ণ তেওঁ ভুৱা ৰূপত তেওঁ চিকিৎসা আগবঢ়াই আছে তেওঁ কোনো বৈধ ডকুমেণ্ট বা তেওঁ এম বি বি এছ বা অন্য কোনো ডিগ্ৰীধাৰী নহয় আৰু তেওঁ নিজকে তেওঁ কাজাকিস্তানত তেওঁ কাজাক ইউনিভাৰ্চিটিত তেওঁ ডিগ্ৰী লোৱা বুলি তেওঁ কৈছে কিন্তু তেওঁ খোজ পোছ কালত দেখা গ'ল যে এজন এজন একে নামৰ এজন বেলেগ ব্যক্তিৰ যি তেওঁৰ নামত তেওঁ এই চিকিৎসা সেৱা চলাই গৈছিলে আৰু বেলেগ নামৰ যিজন ব্যক্তি আছিলে তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ল একেই না একেই গতিকে তেওঁ সেই নামত তেওঁ এজন বৈধ চিকিৎসক তেওঁ আছে বন্দা উত্তৰ প্ৰদেশত তেওঁৰ নাম লৈ তেওঁ নিজৰ নাম বুলি কৰি ইয়াত তেওঁ ভুৱা চিকিৎসা চলাই আছিলে তেওঁ বৰ্তমানলৈকে যি আমি পৰীক্ষা কৰিছোঁ তাত দেখা গৈছে যে তেওঁৰ তিনিটাকৈ পা পান কাৰ্ড আমি পাইছোঁ আৰু তিনিটা পান কাৰ্ডত প্ৰতিটোতে তেওঁৰ পিতৃৰ নাম বেলেগ বেলেগ আছে তাৰপিছত তেওঁ আধাৰ কাৰ্ড পাইছোঁ তাত ডেট অফ বাৰ্থ আৰু পান কাৰ্ডতো ডেট অফ বাৰ্থৰ সম্পূৰ্ণ ভুল তথ্য আছে তাৰপিছতে তেওঁ যেতিয়া কাজাকিস্তানত তেওঁ চিকিৎসা সেৱা মানে তেওঁ চিকিৎসা সেৱাৰ তেওঁ পাঠ্যক্ৰম তাত কৰিছে বুলি তেওঁ যেতিয়া আমাক জনাইছিলে আমি তাৰ তেওঁ পাছপ'ৰ্টৰো আমি পৰীক্ষণ কৰিবৰ কাৰণে বিচাৰিছোঁ যাতে আমি তেওঁৰ পাছপ'ৰ্টো একো পোৱা নাই গতিকে দেখা গৈছে যে সম্পূৰ্ণৰূপে এটা ভুৱা ৰূপত তেওঁ ইয়াত চিকিৎসা সেৱা আগবঢ়াই মানুহৰ জীৱনৰ বিপন্নাপন্ন কৰি তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আৰু আমি তেওঁক ইতিমধ্যে সোধ পোছ কৰাৰ পিছত যথেষ্ট প্ৰমাণ তেওঁৰ বিৰুদ্ধে আমি পাইছোঁ আৰু পাই তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু দ্বিতীয়টো অভিযানত আমাৰ আজি পুৱাই এটা অভিযান চলিছিলে কালাইন অঞ্চলত আৰু তেওঁ এজন ব্যক্তিয়ে তেওঁ নিজকে এম বি বি এছ চিকিৎসক হিচাপে তেওঁ এটা ফাৰ্মাচী খুলি তাত তেওঁ এটা চিকিৎসা সেৱা আগবঢ়াই আছিলে তেওঁৰ নাম হ'ল সুবীৰ চৌধুৰী আৰু আমি দেখা গ'ল তেওঁক পৰীক্ষণ কালত দেখা গ'ল যে তেওঁৰ কোনো বৈধ ডকুমেণ্ট বা তথ্য নাই তেওঁৰ কোনো চাৰ্টিফিকেট নাই কোনো তেওঁ চিকিৎসা বিজ্ঞানৰ কোনো ডিগ্ৰীধাৰী তেওঁ নহয় আৰু ভুৱা ৰূপত তেওঁ অশিক্ষিত কিছুমান লোক থাকে বা তেওঁলোকে এইবিলাক নেচায় তেনেকুৱা লোকক আৰু জনা বুজা লোককো তেওঁলোকে আভুৱা ভৰি সেই অঞ্চলত চিকিৎসা সেৱা চলাই আছিলে আৰু আজি যিটো সময়ত আমি তাত অতৰ্কিত অভিযান চলাইছিলোঁ সেইটো অভিযানত তেওঁ মানুহক চলাইন দিয়াৰ পৰা লৈ সকলো ধৰণৰ তেওঁ তাত চিকিৎসা সেৱা এজন যিজন বধ্য চিকিৎসকে যি ধৰণে চিকিৎসা সেৱা আগবঢ়ায় তেনেকুৱা ধৰণৰ তেওঁ চিকিৎসা তাত চলাই আছিলে গতিকে আমি সেই অঞ্চলটোত লগে লগে সেই ঠাইত আমি অতৰ্কিত অভিযান চলাই সকলোবিলাক নথি পত্ৰ যি পাইছোঁ আমি তেওঁক পৰীক্ষণ কৰিছোঁ আৰু তেওঁ সম্পূৰ্ণ এজন ভুৱা চিকিৎসক বুলি প্ৰমাণিত হৈছে আৰু এই যি তেওঁৰ অভিযোগ আমি এ চি এ এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি এই অভিযোগ পাইছিলোঁ আৰু সেই তাৰ ভিত্তিতে আমি এই অভিযান চলাইছিলোঁ আৰু বৰ্তমানলৈকে আমাৰ এই অভিযান অব্যাহত আছে আৰু অধিক তথ্য পাতি আমি লাভ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এই মানুহজনৰ ঘৰ হ'ল চিন্দুৰা পালাইন অঞ্চলত আৰু তেওঁ তাতে সেই নিজৰ অঞ্চলতে আভুৱা ভৰি বহুতো লোকক সৰ্বশ্ৰান্ত কৰি এই ধৰণৰ তেওঁ এটা ভুৱা চিকিৎসা তেওঁ চলাই আছিলে আৰু বৰ্তমানলৈকে আমি এই অভিযান অব্যাহত ৰাখিছোঁ আৰু অধিক তথ্য লাভ কৰিছোঁ জিলাখনত যি যিসকলে বিভিন্ন অঞ্চলত সাধাৰণ লোকক সৰ্বশ্ৰান্ত কৰি খোৱা চিকিৎসা আগবঢ়াই ধন ঘটাৰ যি অবৈধতা চলিছে তেওঁলোকৰ বিৰুদ্ধে আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰত আইনগত ব্যৱস্থা লবৰ কাৰণে আমি তৎপৰ হৈ আছো কাজাক আহ কাজাকিস্তানত তেওঁ চিকিৎসা বিজ্ঞানৰ তেওঁ স্নাতক বুলি তেওঁ নিজকে ক'ব বিচাৰিছে কিন্তু তেওঁ যিজন মানুহৰ বিষয়ে কৈছে সেই একেজন এজন বৈধ নাগৰিক এজন আছে বৈধ চিকিৎসক এজন আছে তেওঁ উত্তৰ প্ৰদেশৰ গোণ্ডাত তেওঁ থাকে আৰু তেওঁৰ নামত তেওঁ ৰেজিষ্ট্ৰনৰ নামতে তেওঁ নিজে একে নামত দেখাই তেওঁ সেইটো কৰি আছে আৰু তেওঁ উত্তৰ প্ৰদেশৰ ঠাইতো তেওঁ নিজ তেওঁ মানে তেওঁ আচলতে তেওঁ নিজে এবাৰ তেওঁ কাল কলিকতাৰ বুলি কৈছে এবাৰ তেওঁ উত্তৰ প্ৰদেশৰ বুলি কৈছে আৰু কলিকতাটো তেওঁৰ যি প্ৰয়োজন আছে তেওঁৰ যি পৰিয়ালবৰ্গ আছে বা তাৰ লগতো আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ তেওঁ কোনো চিনি নাপায় গতিকে এটা ভুৱা সম্পূৰ্ণ ভুৱাৰ ওপৰত তেওঁ এটা চিকিৎসা সেৱাক মানে তেওঁ খুব মানে ব্যৱহাৰ কৰি নিজৰ স্বাৰ্থৰ কাৰণে ব্যৱহাৰ কৰি ধন ঘটাৰ এটা যি প্ৰৱণতা তেওঁ বা ধন ঘটাৰ যি ঘটিলে বা সেই ঘন ঘটাৰ যিটো তেওঁ প্ৰৱণতা সেই মানসিকতা সেই তাৰ বিৰুদ্ধে আমি সৰব হৈ আছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰত Meghalaya, the abode of clouds. Known for Cherrapunji's rains, Maulinong's cleanest village and the breathtaking Living Root bridges. A land where music flows through every street and nature embraces culture. But beyond its beauty, Meghalaya is also part of a larger journey, the Northeast Integration Rally. This rally isn't about speed, it's about discipline, adventure and showcasing Northeast India's roads, culture, tourism and unity. From Shillong to Cherrapunji the rally explores Meghalaya's wonders while also spreading messages on road safety climate change and cultural exchange. So when you think of Meghalaya think beyond clouds. Think of a state that's part of a movement connecting the entire northeast. From Kaziranga's wild heart where rhinos roam free to the open roads where adventure begins to Shillong's pristine landscapes where clouds kiss the mountains. And people come together to celebrate unity. The Northeast Integration Rally is more than a drive, it's a campaign of culture, climate action, and connection. Discover the natural wonders of Northeast India, one stop at a time.